হেল্ল' ছাত্ৰ-ছাত্ৰীসকল, দীপশিখা লাৰ্ণিঙলৈ সকলোকে স্বাগতম। আমি যিসমূহ কম্পিটিটিভ এক্সাম দি থাকোঁ, আসাম গভৰ্ণমেণ্টৰে হওক বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰে হওক, আমি এক্সামটো দিলে গম পাওঁ যে কুৱেশ্যন এটা ছল্ভ কৰিবলৈ আমি আধা মিনিটতকৈও কম সময় পাওঁ। জিকে বা ৰিজনিঙৰ ক্ষেত্ৰত তোমালোকে যদিও সেইটো মেনেজ হৈ যায়, কিন্তু মেথছৰ প্ৰব্লেম ছল্ভ কৰোঁতে আমাক অলপ সময়ৰ দৰকাৰ হয়। যদিহে আমি কিছুমান শ্বৰ্টকাট ট্ৰিক্স জানি থওঁ মেথছৰ, তেতিয়াহ'লে মেথছৰ কুৱেশ্যনটো আমি কম টাইমৰ ভিতৰতে ছল্ভ কৰিব পাৰোঁ। আজিৰ ভিডিঅ'ত মই তেনেকুৱা ধৰণৰে এটা ট্ৰিক্স লৈ আহিছোঁ, বৰ্গ উলিওৱা ট্ৰিক্স। 1 ছেকেণ্ডতে উলিয়াব পাৰা। হোপ তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা। ভিডিঅ'টো ভাল পালে লাইক কৰিবা। যিসকলে আজি পোনপ্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছা, তেওঁলোকে কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা। এনেকুৱা ধৰণৰ শ্বৰ্টকাট ট্ৰিক্সৰ মই ভিডিঅ' দি থাকোঁ আৰু আগলৈও তোমালোকৰ বাবে লৈ আহি থাকিম। আগবাঢ়িছোঁ এতিয়া মেইন ভিডিঅ'টোলৈ। ইয়াত মই 3টা উদাহৰণ লৈ লৈছোঁ। প্ৰথম উদাহৰণটো হৈছে 15 বৰ্গ কৰিব লাগে। 15 বৰ্গ কৰিম কেনেকৈ? আমি ইয়াত চাম লাষ্টৰ সংখ্যাটো 5 আছে নহয় জানো? তো 5ৰ বৰ্গ কিমান হয়? 5ৰ বৰ্গ কিমান হয়? 25। আমি সকলোৱে জানো 5ৰ বৰ্গ 25। 1ৰ পিছৰ সংখ্যাটো কি? আমাৰ 1ৰ পিছৰ সংখ্যাটো হৈছে 2। এতিয়া মই কি কৰিম? 1ৰ লগত 1ৰ পিছৰ সংখ্যাটো 2 পূৰণ কৰি দিম। 2 পূৰণ কৰিলে ইয়াত আমি কি পাম? 2 পাম। তো মোৰ আনচাৰটো হ'ব, এই সংখ্যাটো আহিব আগত আৰু 5ৰ বৰ্গ কৰি যি পাইছিলোঁ 25, সেইটো আহি যাব। সেইটোৱে হৈছে আমাৰ 15ৰ বৰ্গ কৰিলে পোৱা উত্তৰটো। বুজি পালানে? ধৰিব পাৰিছা নহয় তোমালোকে কিমান সহজতে উলিয়াই দিলোঁ। নেক্সট আগবাঢ়িছোঁ 2 নম্বৰটোলৈ। 55 স্কুৱেৰ। এতিয়া 55ৰ স্কুৱেৰ প্ৰথমতে কি কৰিম? 5ৰ বৰ্গমূল 5ৰ বৰ্গ উলিয়াই ল'ম। 5ৰ বৰ্গ কৰিলে কি পাওঁ? 25। 5ৰ পিছৰ সংখ্যাটো কি? মই আগৰ সংখ্যাটো কোৱা নাই, মই কৈছোঁ পিছৰ সংখ্যাটো। 5ৰ পিছত কি আহে? 6। তো 5ৰ লগত মই ইয়াত 6 পূৰণ কৰিম। কিমান হ'ব? 30। আমাৰ উত্তৰটো কি হ'ব? কোৱাচোন তোমালোকে। 30টো আগত আহিব আৰু এই 25টো পিছত যাব। এইটোৱে হৈছে আমাৰ উত্তৰ। বুজি পাইছা নহয়? নেক্সট আগবাঢ়িছোঁ 115ৰ স্কুৱেৰ কৰিম। এইটোও ছেম প্ৰচেছ। এইটো 3টা সংখ্যাযুক্ত এটা সংখ্যা হয়, কিন্তু প্ৰচেছটো ছেমেই হ'ব। কি হ'ব? প্ৰথমতে 5ৰ বৰ্গ কৰিম। কিমান পাম? 25। এতিয়া 11ৰ পিছৰ সংখ্যাটো কি? 11ৰ পিছৰ সংখ্যাটো 12, হয়নে নহয়? এতিয়া 11 আৰু 12 পূৰণ কৰিলে কিমান পাবা তোমালোকে? 132। পূৰণ কৰাৰো কিছুমান সহজ ট্ৰিক্স আছে। সেইবোৰৰ ভিডিঅ' মই আপলোড কৰিম, তোমালোকে সেইবোৰো চাবা। সেইবোৰ ভিডিঅ'জ পাই থাকিবলৈ তোমালোকে কি কৰিব লাগিব? প্ৰথমতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাগিব। বাৰু যি কি নহওক, ইয়াত আমি কি পালোঁ? 132। তো ইয়াত প্ৰথমতে আহি যাব 132 আৰু 5ৰ বৰ্গ কিমান পাইছিলোঁ? 25। এইটোৱে হৈছে 115ৰ স্কুৱেৰ কৰি পোৱা উত্তৰ। সকলোৱে বুজি পাইছানে ভালদৰে কিমান সহজতে উলিয়াব পাৰি? এতিয়া তোমালোকক মই কেইটামান হোমৱৰ্ক দিলোঁ, তোমালোকে কৰিবা আৰু তোমালোকৰ কিমান সময় লাগিছে মোক কমেণ্ট কৰি জনাবা। এটা দিলোঁ 75 আৰু এটা দিলোঁ 165। এই দুটা তোমালোকে মোক ছল্ভ কৰি দেখাবা।
আকৌ লগ পাম তোমালোকক এনেকুৱা ধৰণৰ সহজ ট্ৰিক্সৰ কিছুমান ভিডিঅ'ছ লৈ। তো সেইবোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা আৰু লগতে ভিডিঅ'টো ভাল পালা যদি তোমালোকে এটা লাইক কৰি দিবা।